নমস্কাৰ সৰহা ছাৰ বাইদেউসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ। ছাৰ বাইদেউসকল, আমাৰ যিবিলাক শিক্ষক সংগঠন আছে, সেই শিক্ষক সংগঠনবিলাকে যেতিয়া কিছু শিক্ষকৰ কাৰণে ভাল কাম কৰে, সেই কথাবিলাক আমি আপোনালোকৰ মাজলৈকে লৈ আহিবৰ কাৰণে চেষ্টা কৰোঁ। আজি মই তেনেকুৱা এটি খবৰে আপোনালোকৰ মাজলৈকে লৈ আহিবৰ কাৰণে চেষ্টা কৰিম। আমাৰ যিমানবিলাক আছে এল পি স্কুল, এম ই স্কুল, হাই স্কুল, হায়াৰ ছেকেণ্ডাৰী, কলেজ, সকলোৰে একো একোটা শিক্ষক সংগঠন আছে। এই আটাইবিলাক শিক্ষক সংগঠনৰ ভিতৰত অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনী হৈছে এটা উল্লেখযোগ্য সংগঠন। অৰ্থাৎ প্ৰাথমিক শিক্ষক বুলি কোৱাৰ লগে লগে প্ৰথম শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈকে পাঠদান কৰা শিক্ষকসকলক সামৰি লৈ অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনী গঠন হৈছিল 1949 চনত। আৰু তেতিয়াৰ পৰাই তেওঁলোকে কি কৰি আহিছে, তেওঁলোকৰ কাৰ্যপন্থা আগবঢ়াই আহিছে আৰু সংগঠন কৰি আহিছে। প্ৰথম যেতিয়া লকডাউন আৰম্ভ হৈছিল 2019 চনত, তাৰ পৰৱৰ্তী পৰ্যায়ত অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীয়ে শিক্ষকসকলৰ মাজত এটি অনলাইন পাঠদানৰ প্ৰতিযোগিতা অনুষ্ঠিত কৰিছিল। অৰ্থাৎ কি কৰিছিল, ছাত্ৰ ছাত্ৰী এই শিক্ষক শিক্ষয়িত্ৰীসকলক অনুৰোধ জনোৱা হৈছিল যে আপোনালোকে অনলাইন পাঠ প্ৰস্তুত কৰক, আৰু প্ৰস্তুত কৰি সেই অনলাইন পাঠ এই নিৰ্দিষ্ট নম্বৰৰ জৰিয়তে শিক্ষক সন্মিলনীলৈকে পঠাওক। অৰ্থাৎ প্ৰথম শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈকে যিমানকেইটা ছাবজেক্ট আছে, এই ছাবজেক্টৰ ভিতৰত যিকোনো এটা ছাবজেক্টৰ অনলাইন পাঠ প্ৰস্তুত কৰিব পাৰে, আৰু প্ৰস্তুত কৰাৰ পিছত কি কৰিব পাৰে, সেই পাঠটো নিৰ্দিষ্ট এই ফোন নম্বৰৰ জৰিয়তে যেতিয়া অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীলৈকে পঠোৱা হৈছিল, আৰু তাৰপিছত তেওঁলোকে ছিলেক্টেড যিখিনি ভাল হোৱা বুলি ভাবিছিল তাৰ মাজৰ পৰা এই বাছনি কৰি প্ৰথম, দ্বিতীয়, তৃতীয় এনেকুৱা পুৰস্কাৰ দিছিল। আৰু এই কথাখিনি ক'বৰ কাৰণে মই গৌৰৱবোধ কৰিম, অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীয়ে অনুষ্ঠিত কৰা সেই যি অনলাইন পাঠদানৰ প্ৰতিযোগিতা আছিল, তাৰে প্ৰথম পুৰস্কাৰ আমাৰ ওদালগুৰিৰ এগৰাকী বাইদেৱে পাবৰ কাৰণে সক্ষম হৈছিল। ইয়াক লৈ ইতিমধ্যে মই ভিডিঅ' আগতে প্ৰস্তুত কৰিছোঁ। অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীয়ে এইবাৰ শিক্ষকসকলৰ কাৰণে আন এটি প্ৰতিযোগিতাৰ ব্যৱস্থা কৰিছে। এই প্ৰতিযোগিতাটো হৈছে TLM, অৰ্থাৎ টিচিং লাৰ্ণিং মেটেৰিয়েল বা শিক্ষণ সামগ্ৰীৰ প্ৰস্তুত কৰাৰ এটি প্ৰতিযোগিতা। যিহেতু 2022 চনৰ এপ্ৰিল মাহৰ 1 তাৰিখৰ পৰা নতুন শিক্ষাবৰ্ষ আৰম্ভ হৈছে, আৰু লগতে আগৰ দিনৰ DPEP দিনৰ পৰাই হওক বা সৰ্বশিক্ষাৰ দিনৰ পৰাই হওক, যিবিলাক TLM বা টিচিং লাৰ্ণিং মেটেৰিয়েল দিয়া হৈছিল, সেইবিলাক যিহেতু এতিয়া ধৰ কিবা কাৰণত কোনোবা স্কুলত ভালে থাকিলেও সকলোবিলাক স্কুলত ভালে নাই, গতিকে শিক্ষকসকলক উৎসাহিত কৰাৰ উদ্দেশ্যে বা এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰাৰ চলেৰে যাতে নিজৰ বিদ্যালয়ৰ কিছু TLM প্ৰস্তুত কৰি লয়, এটা সেই উদ্দেশ্য আগত ৰাখি, আৰু লগতে শিক্ষকসকলক যাতে এটি পুৰস্কৃত কৰিব পাৰি, উদগনি দিব পাৰি, তাৰ উদ্দেশ্য আগত ৰাখি সমগ্ৰ অসমৰ প্ৰাথমিক শিক্ষকসকলৰ মাজত এটি TLM টিচিং লাৰ্ণিং মেটেৰিয়েল প্ৰস্তুত কৰাৰ প্ৰতিযোগিতা আৰম্ভ কৰিছে। আৰু ইয়াৰে প্ৰথম যিমানবিলাক শিক্ষক শিক্ষয়িত্ৰীয়ে এই TLMবিলাক প্ৰস্তুত কৰিব, সেই TLMবিলাকৰ ভিতৰত যিসক প্ৰথম, দ্বিতীয়, তৃতীয় তিনিজন বাছনি কৰা হ'ব আৰু 7জনক উদগনিমূলক বঁটা দিয়া হ'ব। আৰু এটা নিৰ্দিষ্ট ইউটিউব চেনেলৰ জৰিয়তে এই যিবিলাক ভিডিঅ' TLM প্ৰস্তুত কৰাৰ ভিডিঅ' বা TLMৰ বৰ্ণনা কেনেকৈ কৰিছে, কি সেই বৰ্ণনাৰ ভিডিঅ' কি কৰিব লাগিব, এটা নিৰ্দিষ্ট ইউটিউব চেনেলৰ জৰিয়তে ৰাইজৰ মাজলৈকে লৈ অহা হ'ব। এতিয়া এই যি TLMবিলাক কেনেকুৱা ধৰণে বনাব লাগিব বা কোন কোন শিক্ষক শিক্ষয়িত্ৰীয়ে অংশগ্ৰহণ কৰিব পাৰিব, কেনেকৈ পঠাব লাগিব, ইয়াৰ ফৰ্মেটটো কিমান হ'ব, TLMবিলাকৰ দীঘলটো কিমান হ'ব লাগিব, এই আটাইখিনি কথা এই ভিডিঅ'টোৰ জৰিয়তে দিবৰ কাৰণে চেষ্টা কৰিম। গতিকে অসমত যিমানবিলাক প্ৰাথমিক পৰ্যায়ৰ শিক্ষক আছে, সকলো শিক্ষকে যাতে এই ভিডিঅ'টো চাব পাৰে, গতিকে আপোনালোকৰ এটা দায়িত্ব হ'ব যে কি, আপোনালোকে ভিডিঅ'টো চোৱা মাত্ৰকে আপোনাৰ লগৰ প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক এজনলৈকে ভিডিঅ'টো ফৰৱাৰ্ড কৰক। অসমত যিমানবিলাক শিক্ষক আছে, প্ৰত্যেকজন শিক্ষকে এই অনলাইন যি পাঠ্যপুথি অনলাইন TLM প্ৰতিযোগিতাৰ যিটো কাৰ্যসূচী তাত যাতে অংশগ্ৰহণ কৰিব পাৰে, আৰু লগতে তেওঁলোকে তেওঁলোকৰ প্ৰতিভা বিকাশ কৰিব পাৰে, লগতে বিদ্যালয়ৰ কাৰণে যাতে এটা TLM প্ৰস্তুত কৰিব পাৰে। তেনেহ'লে ছাৰ বাইদেউসকল, কি পদ্ধতিৰ জৰিয়তে এই TLM প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব লাগিব, আটাইখিনি কথা আপোনালোকক এতিয়া
বহলভাৱে কবৰ কাৰণে চেষ্টা কৰিম লগতে ছাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল ইয়াৰ জৰিয়তে আমি ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰী আৰু অভিভাৱকৰ কাৰণে উপকাৰী বা বিদ্যালয়ৰ কাৰণে উপকাৰী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আৰু ইতিমধ্যে আপোনালোকে আমাক কি দিছে সঁহাৰি দিছে আৰু আমাৰ যিহেতু কথা কওঁতে কিছু দীঘলীয়া হয় কথাবিলাক ভালকৈ বুজাব যাওঁতে ভিডিঅ'টো দীঘল হয় গতিকে মোৰ প্ৰত্যেকটো ভিডিঅ'ৰে কিছু দীঘল হয় আশা কৰোঁ আপোনালোকে বেয়া নাপাব আৰু ভিডিঅ'টো শেষলৈকে চাব ছাৰ বাইদেউসকল অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীয়ে অনুষ্ঠিত কৰা TLM প্ৰতিযোগিতাৰ যি নিয়মাৱলী বা কেনেকুৱা ধৰণে কি কৰিব লাগিব সেইটো এতিয়া আপোনালোকক ক'বৰ কাৰণে চেষ্টা কৰিম এইটো চাওক অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ উদ্যোগত আয়োজিত অনলাইন শিক্ষণ সামগ্ৰী বা TLMৰ ভিডিঅ' প্ৰস্তুতকৰণ প্ৰতিযোগিতাৰ নিয়মাৱলী ভালদৰে মন কৰিব এই নিয়মাৱলী অনুসৰিহে আপোনালোকে প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব পাৰিব প্ৰথম নিয়মাৱলীটো হৈছে প্ৰাথমিক বিদ্যালয়ত কৰ্মৰত নিয়মীয়া ঠিকাভিত্তিক সকলো পৰ্যায়ৰ শিক্ষকে অংশগ্ৰহণ কৰিব পাৰিব অৰ্থাৎ আপুনি প্ৰথমতে কি হ'ব লাগিব কোনো এখন প্ৰাথমিক বিদ্যালয়ত পাঠদান কৰা হ'ব লাগিব আপুনি নিয়মীয়াও হ'ব পাৰে বা ঠিকাভিত্তিক অৰ্থাৎ কণ্টেক্সুৱেলো হ'ব পাৰে তাত কোনো কথা নাই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবৰ বাবে 7002862490859859999633555 7002433964 হোৱাটছআপ নম্বৰত নিজৰ বিদ্যালয়ৰ খণ্ড মহকুমাৰ নামসমূহ ঠিকনা প্ৰেৰণ কৰিব লাগিব অৰ্থাৎ কি কৰিব লাগিব নিজৰ নামটো লিখিব লাগিব বিদ্যালয়ৰ নাম লিখিব লাগিব মহকুমাৰ নাম লিখিব লাগিব আৰু সকলো লিখি কি কৰিব লাগিব আপোনালোকে এই ওপৰৰ যি তিনিটা হোৱাটছআপ নম্বৰ ইতিমধ্যে ক'লোঁ তাত পঠাব লাগিব লগতে যিটো টেলিগ্ৰাম নাম্বাৰ হোৱাটছআপত মেক্সিমাম 250লৈকে এটা গ্ৰুপত থাকিব পাৰে এটা টেলিগ্ৰাম নাম্বাৰ আছে 7002867240 এই নম্বৰত পঠাব পাৰিব তাৰ কাৰণে আপোনালোকে টেলিগ্ৰামৰ যিটো এপ্লিকেশ্যনটো আপোনালোকৰ মোবাইলত ডাউনলোড কৰি ল'ব লাগিব প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ উপযোগীকৈ শিক্ষণ সামগ্ৰী TLM প্ৰস্তুত কৰিব লাগিব আৰু আপুনি যি TLM প্ৰস্তুত কৰিব এই TLM প্ৰাথমিক বিদ্যালয়ত যিসকল ছাত্ৰ ছাত্ৰীয়ে পাঠগ্ৰহণ কৰে তেওঁলোকৰ উপযোগীকৈ প্ৰস্তুত কৰিব লাগিব পাঠ্যপুথিৰ অন্তৰ্গত বিষয়ৰ পাঠ ভিত্তিত সাজি উলিওৱা আৰু আপুনি যিটো TLM প্ৰস্তুত কৰিব সেই TLMটো আমাৰ প্ৰাথমিক বিদ্যালয়ৰ যিসকল ছাত্ৰ ছাত্ৰী বা যিবিলাক কিতাপ আছে সেই কিতাপৰ যিকোনো এটা পাঠৰ লগত সংগতি থকা হ'ব লাগিব শিক্ষণ সামগ্ৰী TLM প্ৰস্তুত কৰা ভিডিঅ' নাইবা প্ৰস্তুত কৰা শিক্ষণ সামগ্ৰী TLMটোৰ বিৱৰণ দি ভিডিঅ'টি সৰ্বাধিক 3 মিনিট হ'ব লাগিব কোনো বিষয় পাঠ আৰু বিষয়বস্তুৰ শিক্ষণ সামগ্ৰী TLM সামগ্ৰী তাক স্পষ্ট ভাষাত উল্লেখ কৰিব লাগিব কি কৰিব লাগিব আপোনালোকে যিটো ভিডিঅ' প্ৰস্তুত কৰিব তাতে আপুনি দুটা কাম কৰিব পাৰে এটা হৈছে TLMটো কেনেকুৱা ধৰণে প্ৰস্তুত কৰিছে সেইটো দেখুৱাব পাৰে 2 নম্বৰতে TLMটোৰ জৰিয়তে কি ক'ব বিচৰা হৈছে সেই কথাখিনি জনাব পাৰে আৰু ইয়াতে এই কোনটো বিষয়ৰ লগত জড়িত স্পষ্টকৈ সেই কথাখিনি কৈ আপুনি ভিডিঅ'টো কি কৰিব লাগিব প্ৰস্তুত কৰিব লাগিব আৰু ভিডিঅ'টোৰ দীঘল কি হ'ব পাৰিব মেক্সিমাম 3 মিনিট হ'ব পাৰিব 3 মিনিটতকৈ বেছি হ'ব নোৱাৰিব তাৰপিছত এই প্ৰেৰিত ভিডিঅ'ৰ আকাৰ 16:9 মতে বাণীবদ্ধ কৰিহে পঠাব আমাৰ ভিডিঅ'ৰ যেতিয়া ৰেকৰ্ড কৰা হয় তাতে বিভিন্ন মানে ফৰ্মেট থাকে তাৰে 16:9 হৈছে এটা উল্লেখযোগ্য ফৰ্মেট আৰু 16:9 ফৰ্মেটতে আপুনি কি কৰিব লাগিব ভিডিঅ'টো পঠাব লাগিব কাৰণ এই ভিডিঅ'টো যিহেতু ইউটিউবত দিয়া হয় ইউটিউবত দিয়া ভিডিঅ'ৰ চাইজ সচৰাচৰ 16:9 হ'ব লাগে তাৰপিছত চাব ভিডিঅ'সমূহ লাইচেন্স ফ্ৰী বেকগ্ৰাউণ্ড মিউজিকহে সংলগ্ন কৰিব পাৰিব আমাৰ ইউটিউবত যেতিয়া ভিডিঅ'বিলাক দিয়া হয় তেতিয়া 2 ধৰণৰ কথা থাকে এটা হৈছে লাইচেন্স ফ্ৰী মিউজিক এটা হৈছে এই মানে কপিৰাইট মিউজিক যেতিয়া আপুনি কপিৰাইট মিউজিক দিব যদি আপুনি সেই ভিডিঅ'টো ইউটিউবত দিয়ে আপোনাৰ কপিৰাইট ক্লেইম হ'ব পাৰে গতিকে আপুনি যিমানবিলাক মিউজিক ব্যৱহাৰ কৰিব সেই মিউজিকসমূহ কি কৰিব লাগিব লাইচেন্স ফ্ৰী অৰ্থাৎ কপিৰাইট ফ্ৰী মিউজিক হ'ব লাগিব তাৰপিছত শিক্ষণ সামগ্ৰী TLM প্ৰস্তুত কৰা ভিডিঅ' প্ৰেৰণৰ শেষ দিন হৈছে 20 মে' আজি হৈছে এপ্ৰিল মাহৰ 18 তাৰিখ আৰু এই ভিডিঅ' প্ৰস্তুত কৰি পঠোৱাৰ লাষ্ট সীমা হৈছে 20 মে' অৰ্থাৎ 2022 চনৰ মে' মাহৰ 20 তাৰিখৰ আগত আপুনি কি কৰিব লাগিব এই ভিডিঅ'টো পঠাব লাগিব সকলো শিক্ষণ সামগ্ৰী TLM প্ৰস্তুত কৰা ভিডিঅ' সন্মিলনী নিজা ইউটিউবৰ চেনেল ইডুপাঠ ASPTAত অহা 20 জুনৰ ভিতৰত একে সময়তে আপলোড কৰা হ'ব আৰু জুলাই মাহত ভিউৱাৰৰ সংখ্যা আৰু মানদণ্ডৰ ওপৰত নিৰ্ভৰ কৰি সন্মিলিত বিচাৰকৰ সিদ্ধান্ত অনুসৰি শ্ৰেষ্ঠত্ব কৰাব ইয়াত কোনো ধৰণৰ মানে খেলিমেলিৰ সৃষ্টি নহয়
আপুনি ভিডিঅ'টো দিব। সন্মিলনীৰ নিজা ইউটিউব চেনেল আছে, ইডু পাঠ ASPTA, তাত এই ভিডিঅ'টো আপলোড কৰা হ'ব। আৰু আপলোড কৰাৰ পিছত যিটো ভিডিঅ'ৰে ভিউ বেছি হ'ব আৰু যিটো ভিডিঅ'ৰে মানদণ্ড উন্নত হ'ব, সেই ভিডিঅ'টোকে বিচাৰক মণ্ডলীয়ে শ্ৰেষ্ঠ হিচাপে বিবেচনা কৰিব। শ্ৰেষ্ঠ তিনিগৰাকী প্ৰতিযোগীলৈ পুৰস্কাৰ হিচাপে 3000, 2500 আৰু 2000 টকা বঁটা আৰু মানপত্ৰ প্ৰদান কৰাৰ লগতে 7গৰাকী প্ৰতিযোগীক উদগনি পুৰস্কাৰ কৰা হ'ব। আনহাতে অংশ লোৱা সকলো শিক্ষক শিক্ষয়িত্ৰীক অনলাইন যোগে অংশগ্ৰহণৰ মানপত্ৰ প্ৰদান কৰা হ'ব। অৰ্থাৎ যিমানবিলাকে অংশগ্ৰহণ কৰিব তাৰ পৰা তিনিগৰাকী ফাৰ্ষ্ট, ছেকেণ্ড, থাৰ্ড, প্ৰথম, দ্বিতীয়, তৃতীয় বাছিয়া হ'ব। 7জনক উদগনিমূলক বঁটা দিয়া হ'ব আৰু বাকী যিমানসকলে অংশগ্ৰহণ কৰিছে সকলোকে অংশগ্ৰহণকৈ চাৰ্টিফিকেট দিয়া হ'ব। গতিকে অত্যন্ত ভাল হ'ব। আমি সচৰাচৰ নটিফিকেশ্যন দিওঁ, চৰকাৰৰ ধমকি দিওঁ বা এই কেনেকুৱা কি কৰিবলগীয়া দিওঁ, ছাত্ৰ ছাত্ৰীক কেনেকৈ কৰিবলগীয়া দিওঁ, কিন্তু এই ভিডিঅ'টো অকল শিক্ষকৰ কাৰণে, শিক্ষকৰ কোনো চিন্তাৰ ভিডিঅ' নহয়। শিক্ষকৰ কাৰণে ভাল ভিডিঅ', শিক্ষকৰ কাৰণে মনোগ্ৰাহী ভিডিঅ', শিক্ষকে নিজৰ প্ৰতিভা বিকাশ কৰিব পৰা এটা ভিডিঅ'। গতিকে আপোনালোকে ভিডিঅ'টো চাওক, আনক দেখুৱাওক আৰু যিমান পাৰে সিমান শ্বেয়াৰ কৰক। আৰু মই ভাবোঁ অসমত প্ৰাথমিক বিদ্যালয়ত কৰ্মৰত যিমান শিক্ষক আছে, শিক্ষক শিক্ষয়িত্ৰী আছে, সকলোৱে এই TLM প্ৰস্তুত কৰা প্ৰতিযোগিতাত অংশগ্ৰহণ কৰক আৰু আপোনালোকে আপোনালোকৰ যিমানবিলাক এই মানুহ বন্ধু বান্ধৱী আছে সকলোকে শ্বেয়াৰ কৰক। গতিকে ছাৰ বাইদেউসকল, ভিডিঅ'টো ইমানতে সামৰিছোঁ। ভিডিঅ'টো প্ৰস্তুত কৰাত কিছু মানে দীঘলীয়া হৈছে ভিডিঅ'টো, তথাপিও মই সকলোখিনি কথা ক'বৰ কাৰণে চেষ্টা কৰিছোঁ। আৰু লগতে এই ভিডিঅ'টো যদি আপোনালোকে চোৱাৰ পিছত সন্মিলনী কোনো, যিহেতু মই এজন হাইস্কুলৰ শিক্ষক, সন্মিলনী ব্যক্তিৰ লগত মোৰ তেনেকুৱা পোনপটীয়া চা চিনাকি নাই। আপোনালোক যদি সন্মিলনী কোনোবা ব্যক্তিৰ লগত চিনাকি আছে, তেওঁলোককো এই ভিডিঅ'টো পঠাব যাতে তেওঁলোকেও এই কথাটো গম পাই যায় কি সন্মিলনীৰ কথা কোনোবা এজন শিক্ষকে লৈ কোনোবা এজন শিক্ষকে ভিডিঅ' প্ৰস্তুত কৰিছে। ধন্যবাদ।